প্ৰথমে সমূহ আমাৰ অতি শ্ৰদ্ধাৰ মৰমৰ আমাৰ জনসংযোগ বিষয়া দয় লগতে আমাৰ অতি শ্ৰদ্ধাৰ আমাৰ উপস্থিত থকা সমূহ আমাৰ কৰ্মকৰ্তাবৃন্দ আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা আপোনাক সকলোলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। কথা হ'ল আজি আমাৰ বিদ্যালয়ত একাধিক ক্ৰমে বিদ্যালয়ৰ কাৰণে যি শিক্ষা দান কৰি অৱসৰ গ্ৰহণ কৰিলে আমাৰ অতি শ্ৰদ্ধাৰ বাণেশ্বৰ বৰা, শান্তিদেৱী আৰু ৰাণা বৰদলৈ ছাৰ, লগতে চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী প্ৰফুল্ল গগৈ, আজি আমি আনুষ্ঠানিকভাৱে আমাৰ বিদ্যালয় পৰিচালনা সমিতিকে আদি কৰি আমাৰ বিদ্যালয় পৰিচালনা সমিতি লগতে আমাৰ গোটৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী একত্ৰিত হৈ আজি বিদায় সভা আমি অনুষ্ঠিত কৰিছোঁ। আজি তেখেতসকলক আনুষ্ঠানিকভাৱে আমাৰ এই বিদ্যালয়ৰ তৰফৰ পৰা বিদায় দিছোঁ। ঠিক আছে, পদত আছোঁ, কি বেছি দিন হোৱা নাই, 6-7 মাহমান মই এই পদ মানে পাইছোঁ, কাৰ্যকাল মানে 6-7 মাহ হৈছে, ভালেই লাগিছে স্কুলখনৰ লগত জড়িত হৈ। আজি তিনিজনকৈ শিক্ষকক বিদায় সম্বৰ্ধনা কৰা হ'ল, কি ক'ব? ভালেই লাগিছে তিনিজন শিক্ষকক একেলগে বিদায় ৰাজহুৱা বিদায় দিবলৈ পাই মানে ভাল লাগিছে, আৰু বিশেষকৈ এজন মানে শিক্ষক মোৰ নিজৰ স্বামী মানেশ্বৰ বৰা, তেখেতৰ মিছেছ মই। আচ্ছা, হয়, অনুষ্ঠানভাগ ভাল হৈছে, বৰ্তমানলৈকে মানে ঠিকেই চলি আছে, ঠিক আছে, ঠিক আছে দিয়ক।